কোন কোন আছে সুধিছে সোধাৰ পাছত যাদৱ পায়ংহে আহিব হব আৰু সাধাৰণ মানুহ সাধাৰণ মানুহৰ লগত একেষাৰিতে বহিবলৈ কিছু উচ্চাকাংক্ষাৰ থকা ব্য়ক্তিয়ে বেয়া পায় ধনীৰাম চেতিৰ কথা চাওক যোৰহাটৰ এগৰাকী কৃষক তেওঁৰ খেতিৰ কথা ইমানেই আচৰিত অমিতা গছত কি সাৰ দিব লাগিব ধনীৰাম চেতিয়াৰ এটি সন্তান ধনীৰাম চেতিয়া আজিৰ তাৰিখত অসমৰ এগৰাকী কৃষক বন্ধু বুলি সকলোৱে জানে কিন্তু আমি অসমীয়াই তেওঁক চিনি নাপাওঁ আমি নাজানো তেওঁৰ বিষয়ে জানিবলৈ ইচ্ছা নকৰো কাৰণ তেওঁ কৃষকে যাদৱ পায় নহয় এটা অনুষ্ঠানতহে সম্বৰ্ধনা জনোৱা হয় এটা অনুষ্ঠানত সম্বৰ্ধনা জনাই তাকো এনেকুৱাও সময় মই দেখিছো গুৱাহাটী বিশ্ববিদ্যালয়ত এদিন এটা ঘটনা হৈছিল সেইদিনা যাদৱ পায়ঙক মতাৰ বাবে এ হ'ব দিয়ক আৰু অনুষ্ঠানটোত মই নাযাওঁ কোন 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 আছে সুধিছে সোধাৰ পাছত যাদৱ পায়েংহে আহিব হব আৰু সাধাৰণ মানুহ সাধাৰণ মানুহৰ লগত একেষাৰিতে বহিবলৈ কিছু উচ্চাকাংক্ষাৰ থকা ব্য়ক্তিয়ে বেয়া পায় এই যে টকাৰ গৌৰৱ অহংকাৰ কিছু লোকৰ থাকে সেইসকলে বেয়া পায় তেওঁলোকে মৃত্যুমুখী শিক্ষাৰ কথা তেওঁলোকে কয় মেলে মিটিঙে ঠিকেই কয় কিন্তু ঘৰত বৈ নিজৰ সন্তানকে সেইটোৱে কব তুমি সমাজত এখন উচ্চ আসন লোৱা